বুজিলে হা কাৰ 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 চাম চা কৰিবলৈ আপুনি আহিছে হা কি কি এছ কক এছ কক কৰিবলৈ কৈ আছো না এছ কক না এছ কক এছ কক এছ কৰিবলৈ দিছো এছ কক মাটি আহি হুলস্থুল কৰিছো না এছ কক এছ কক এছ কৰিবলৈ কৈছো ভিডিও কৰো আপোনালোকে কাৰ অৰ্ডাৰত অহা মানুহ জানো মানুহ মৰি গেলি যায় আপোনালোকৰ আহিবলৈ টাইম নাথাকে আৰু ওলাব লাগিব ওলা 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 ওলাব লাগিব ইয়াৰ পৰা কোনে ৰখাই তহঁতক চাম ঐ তহঁতৰ মালিকক মাত তহঁতৰ মালিকক মাত ইয়াত কোন আগৰ মাত চবকে মাত এইখন হুলস্থুল নহওক বুলি তহঁতক আহি ভালকে কৈছিলো এতিয়া ইয়াত কি হব পৰিৱেশ আপোনালোকে চাওক মোৰ দেউতাৰ মোৰ দেউতা মৰি যোৱা 35-37 বছৰ হল গম পাইছে তহঁতৰ মালিকক মাত ফোন কৰি কৰি কৈ ইয়ালে তহঁতৰ মালিকক মাত কৈছো আপোনালোকে যি ঘৰ মানুহ ৰাখিছিলে সিহঁতি ঘৰ বনাই আছে ফোনৰ ৰেকৰ্ডিংটো শুনোৱা নাই গেলে ছচিয়েল মিডিয়াত দিম আপোনালোকে হিমন্ত বিশ্ব শৰ্মা আহিব নহয় আজি হিমন্ত বিশ্ব শৰ্মা নাহিব জানো আহিব নহয় আপোনালোকৰ ডিউটি নাই হা মানুহ এটা চুৰ হব ডকাইত হব আপোনালোকে মা মা ধৰি পেলাই উলিয়াব নোৱাৰে আজি এই সাধাৰণ মানুহৰ কেছ দি দিলে আপুনি দৌৰি আহি গল তেওঁলোকে ফোন কৰাৰ লগে লগে দৌৰি আহি গল হা আপুনি শুনক এইবাৰ পক্কা চবুত লৈ পেলাই আহিব ইয়ালে এই কেম্পাছৰ ভিতৰলৈ পক্কা চবুত লৈ পেলাই আহিব এই কেম্পাছৰ ভিতৰলৈ মই কৈছো আপোনালোকক কৈছো মুঠতে পক্কা চবুত লৈ আহিব পক্কা চবুত লৈ আহিব এইডোখৰ কাৰ মাটি হয় চাবিত কৰিবৰ কাৰণে প্ৰতিভা হাজৰিকা এক্স ৱাই জেড যোন আছে প্ৰতিভা হাজৰিকা আজি এইটো কাম কৰক বুলিয়ে বিচাৰি আছিলো ভগৱানে গুৰ মাৰি গংগাত পেলাই দিলে আজি আমাৰ পৰিয়ালটো গম পাই শুনা এতিয়া প্ৰতিভা হাজৰিকা ঘৰত যা মদন কত গল নাটক নহয় আপুনি কেলে পলাইছে থাকক না আৰু অলপ দেৰি হা প্ৰতিভা হাজৰিকাই পঠিয়াইছিলে খেদিবৰ কাৰণে প্ৰতিভা হাজৰিকাই খেদিবৰ কাৰণে আমাক পঠিয়াইছিলে আমাৰ বাপেৰৰ মাটিৰ পৰা এয়া প্ৰতিভা হাজৰিকাই পঠিয়াইছিলে খেদিবলৈ ইয়াৰ পৰা হা প্ৰতিভা হাজৰিকাই খেদিবলৈ পঠিয়াইছিলে আমাক আমাৰ বাপেৰৰ মাটিৰ পৰা প্ৰদীপ হাজৰিকাই খেদিবলৈ পঠিয়াইছিলে কেলে কোনো কৰিম এছ কৰি লৈ যাবলৈ কৈছো মই বেআইনী কাম কৰিছো যদি এছ কৰি লৈ যাওক এছ কৰি লৈ যাওক আমি এছ কৰিবলৈ কলো নহয় আপোনালোকক উফৰি নিজে নিজে